অরুণাচল জয়রামপুরত অসমৰ লেখাপানীৰ যুবক মনোৰঞ্জন উৰফে অমল সোণোৱাল নিৰুদ্দেশ। তিনিচুকীয়া জিলাৰ লেখাপানী আৰক্ষী থানাৰ অন্তৰ্গত 3 মাইলৰ নিবাসী অমল সোণোৱাল নামৰ 45 বছৰীয়া যুৱক নিৰুদ্দেশ হোৱাত অঞ্চলজুৰি চাঞ্চল্যৰ সৃষ্টি হৈছে। জানিব পৰা মতে 2 বছৰৰ পৰা অৰুণাচল প্ৰদেশৰ জয়ৰামপুৰৰ 17 মাইলৰ বুং তিখাক নামৰ মালিকনাধীন এটা কাঠফলা মিলত ৱেল্ডাৰ ৰূপে কৰ্মৰত আছিল। কিন্তু হঠাৎ 6 নৱেম্বৰ তাৰিখৰ পৰা লোকজন নিৰুদ্দেশ হয়। নিৰুদ্দেশৰ খবৰ ঘৰৰ পৰিয়ালে পোৱাৰ লগে লগে অৰুণাচলৰ জয়ৰামপুৰ থানাত এজাহাৰ দাখিল কৰে। এজাহাৰৰ ভিত্তিত আৰক্ষীয়ে সোণোৱালৰ মোবাইল নম্বৰ স্থিতি তদন্ত কৰাত অসম অৰুণাচল সীমান্ত অলো খামদু দলঙৰ সমীপত মোবাইলৰ শেষ স্থিতি পায় যদিও তিখাক নামৰ কাঠফলা মিলৰ স্বত্বাধিকাৰী আৰু আৰক্ষী উক্ত ঠাইত বিচাৰি যায় যদিও কোনো সুংসূত্ৰ নাপায়। যদি কোনো ব্যক্তিয়ে সম্ভেদ পায় তেন্তে 9577267069 অথবা 6001033316 নম্বৰত যোগাযোগ কৰিবলৈ পৰিয়ালৰ লোকে আহ্বান জনাইছে। প্ৰশাসনক নমস্কাৰ জনাইছোঁ। বিচাৰি দিবলৈ প্ৰশাসনক কৈছোঁ, অনুৰোধ কৰিছোঁ। কেতিয়াৰ পৰা নিৰুদ্দেশ হৈ আছে? নিৰুদ্দেশ বুধবাৰ পৰা হৈছে। নিৰুদ্দেশ হোৱাৰ পিছত আপোনাৰ লগত কোনো ধৰণৰ যোগাযোগ সংযোগে? মঙলবাৰে ৰাতি যোগাযোগ হৈছিলে, তাৰ বুধবাৰ দিনাৰ পৰা যোগাযোগ নাইকিয়া হৈ গ'ল। আপোনালোকে কি সন্দেহ কৰিছে? তেওঁ ক'ত কাম কৰি আছিলে? জয়ৰামপুৰত কাম কৰি আছিল, 17 মাইল অৰুণাচলত। ৰাস্তা পাহৰি গৈছে নেকি এইটোৱে নাজানো। কি কাম কৰিছিলে তেখেতে? কিহৰ কাম কৰিবলৈ গৈছিল? ৱেল্ডিং মিস্ত্ৰী আছিলে, ৱেল্ডাৰ। কিমান দিনৰ পৰা তাত তেওঁ আছিল? 2 বছৰ হৈ গ'ল। ইয়াৰ পূৰ্বে এনেকুৱা হৈছিল নেকি কেতিয়াবা দুদিন তিনিদিন ঘৰলৈ নহাকৈ বা আপোনাৰ লগত ফোনৰ লগত যোগাযোগ নোহোৱা হোৱা নাছিলেও কেতিয়াও সেনেকুৱাকৈ? কেনেকুৱা লাগিছে সেইবাবে আপোনাক কেনেকুৱা লাগিছে? যিহেতু ইয়াতে দেখা গৈছে আমাৰ এই মামৰীয়া অঞ্চলবিলাকত খুব বেয়া বেয়া দুৰ্ঘটনাসমূহ ঘটি থাকে। আমি নকওঁ যে আপোনাৰ ক্ষেত্ৰতো এনে এক দুৰ্ঘটনা দেখা দিওঁ, কিন্তু আমি প্ৰাৰ্থনা কৰিছোঁ যে আপোনাৰ মানুহজন ওলাই আহক। কিন্তু এই ক্ষেত্ৰত আপুনি কি ক'ব? বিচাৰিছোঁ আমি বুলি ক'লে কোনোবাইতো নিলে মানেতো আমাক কণ্টেক্ট কৰিলেহেঁতেন বুলি সেনেকৈ কৈছে। অসম আৰক্ষীৰ ভূমিকা কি আপোনালোকে জনোৱাৰ পিছত কৈছিলে? এনেকুৱাকৈ আমি যিমান পাৰোঁ সহায় কৰিব পাৰিম বুলি কৈছিলে। আমাৰ ইয়াত হেৰি ইয়াত হেৰুৱা নহয়, ইয়াৰ মানুহ বুলি কৈ কিনে মানে আমি অলপ হেৰি দিব পাৰিম বুলি কৈছিলে, সাহস দিব পাৰিম, প্ৰেছাৰ দিব পাৰিম বুলি কৈছিলে। সেনেকুৱাকৈ তেওঁলোকে কিমানখিনি আগবাঢ়িছে কিবা জনাইছে নেকি আপোনাক? জনোৱাটো এতিয়ালৈকে জনোৱাই নাই। আপুনি দুবাৰ গৈছিলেনে, পুনৰ গৈছিলেনে? আমি থানালৈ গৈছিলোঁ, মই হেৰি জয়ৰামপুৰ থানালৈ গৈছিলোঁ। তাৰপিছত আমাৰ 3 মাইলৰ কথা পাখা গাঁৱৰ মানুহখিনি সব গাঁৱৰ মানুহখিনি সবে গৈ বিচাৰি মেলি পোৱাই নাই। এতিয়া ইমান হাবিৰ মাজতো বিচাৰিলোঁ, ক'তো নেপালোঁ। আৰু কেনেকুৱা আছে সেইটোও নাজানো। লেখাপানী থানাৰ অন্তৰ্গত 3 মাইল স্থিত মনোৰঞ্জন সোণোৱাল নামৰ ব্যক্তিজন যোৱা 6 দিন ধৰি যি সন্ধানহীন হৈ আছে, এই সন্ধানহীন হৈ থকাৰ বিষয়টো আমি প্ৰদৰ্শন সোণোৱালকৈ ছাত্ৰ সন্থাই সহজভাৱে ল'ব পৰা নাই। যিহেতু তেখেতে আমি জানিব পাৰিছোঁ যে পৰিয়ালৰ লোকে আমাক ইতিমধ্যে অৱগত কৰিছে যে তেখেতে জয়ৰামপুৰস্থিত এখন কাঠৰ মিলত কাম কৰিছিলে। তাত কাম কৰাৰ পিছতো আচলতে মালিকজনক নজনোৱাকৈ বা মালিকজনৰ গোটেই গণ্ডিৰ ভিতৰত আচলতে তেওঁলোকে কাম নকৰে নেকি, এই কথাটো আমাৰ প্ৰথম প্ৰশ্ন উত্থাপন হৈছে। আৰু দ্বিতীয়টো কথাটো হ'ল, এটা আমি ৰহস্যৰ গোন্ধ পাইছোঁ যিহেতু আজি 6 দিন সময় অকলি যোৱাৰ পিছতো
যোৱা চাৰিদিন আগতে তেখেতলোকে থানাত এজাহাৰ দাখিল কৰিছিল। এজাহাৰ দাখিল কৰাৰ চাৰিদিন সময় উকলি যোৱাৰ পিছত কিয় আচলতে সন্ধানহীন যুৱকজনক উদ্ধাৰ কৰিব পৰা নাই? আমি সদৌসম সোণোৱাল কছাৰী ছাত্ৰ সন্থাই দাবী জনাইছোঁ যে অতি শীঘ্ৰে এই ব্যক্তিজনক সন্ধান দিয়ক, আৰু অনাগত সময়খিনিত তেখেতক যদি সন্ধান দিব নোৱাৰে তেতিয়াহ'লে আমি হয়তো মানে কাৰ্যসূচীৰ ব্যৱস্থা গ্ৰহণ কৰিব লগা হয়তো হ'ব পাৰে। আৰু দেখিছেই আপোনালোকে পৰিয়ালটো ইতিমধ্যে পৰিয়ালটোৰ কিমান এটা হতাশাত ভুগি আছে যে ঘৰৰ মূল উপাৰ্জনকাৰী ব্যক্তিজনক যিহেতু তেওঁলোকে হেৰুৱাইছে, কিমান এটা দুখৰ বিষয়। গতিকে পুলিচ প্ৰশাসনক অনুৰোধ জনাম এই বিষয়টো তেওঁলোকে সোনকালে এটা উচিত সিদ্ধান্তলৈ লৈ আহক। আৰু তেখেতৰ যিহেতু খাৰচাঙত যোৱা জয়ৰামপুৰত যিহেতু তেখেতে সন্ধানহীন হৈছে, গতিকে কি কাৰণে আচলতে সন্ধানহীন হ'ব লগা হৈছে এই বিষয়টো তদন্তৰ আওতালৈ আনিব লাগে। তেখেতক হয়তো কোনোবাই কিডনেপে কৰিছেনে হত্যাই কৰিছেনে, এই কথাবোৰ তদন্ত কৰি চি ডি আৰৰ পৰা তেওঁলোকে ৰিপৰ্ট লৈ আচলতে খুব সোনকালে এটা উচিত সিদ্ধান্তলৈ আহিবৰ কাৰণে আমি অনুৰোধ জনাইছোঁ। নিশ্চিতভাৱে আমি যিহেতু তেখেতৰ মোবাইলটো আমি ইতিমধ্যে জানিব পাৰিছোঁ যে ছুইচ অফ কৰি থৈছে। আচলতে কোনোদিন নকৰা, আমি পৰিয়ালৰ লোকে ইতিমধ্যে আমাক জনাইছে কোনোদিন তেনেধৰণৰ কাম তেওঁ নকৰে। গতিকে মোবাইলটো ছুইচ অফ হোৱাৰ বিষয়টো এটা ৰহস্যৰ মাজত সোমাই পৰিছে। হয়তো কিডনেপ হ'ব পাৰে, নহয় তেখেতক কোনোবাই হত্যা কৰিব পাৰে, নহয় তেখেতে কোনোবা উগ্ৰপন্থী দলত হয়তো যোগদান কৰিব পাৰে। যিয়ে নহওক, কিন্তু পৰিয়ালৰ লোকক এটাই কথা, আমাৰ ফালৰ পৰা এটাই কথা অনুৰোধ জনাম যে পুলিচ প্ৰশাসনলৈ পৰিয়ালৰ লোকক তেওঁলোকে ইয়াৰ সন্ধান দিব লাগিব। ব্যুরো রিপোর্ট, অসম টুডে।